52 বছৰ পূৰ্বে কেনেকৈ আৱিষ্কাৰ হৈছিল উত্তৰ পূৰ্বাঞ্চল, অসমীয়া নগা কুকিৰ পৰিচয় কেনেকৈ হৈ পৰিছিল উত্তৰ পূৰ্বাঞ্চলী, যুদ্ধৰ দিনবোৰত গৃহীত হোৱা দুখন আইনৰ কাহিনী, আজিৰ পৰা 52 বছৰ পূৰ্বে আৱিষ্কাৰ হৈছিল উত্তৰ পূৰ্বাঞ্চল, অসম, অৰুণাচল, মণিপুৰ, মেঘালয়, নাগালেণ্ড, ত্ৰিপুৰা অথবা ছিকিমক স্বাধীনতাৰ সময়তো জনা নগৈছিল উত্তৰ পূৰ্বাঞ্চল হিচাপে। 98% সীমান্ত চাৰিখনকৈ বৈদেশিক ৰাষ্ট্ৰৰে শ্বেয়াৰ কৰা এই ভূখণ্ডক উত্তৰ পূব বুলি জনাৰ আঁৰতো আছে বহু অলিখিত কাহিনী। এই ভূখণ্ডৰ পৰা ওলাই যোৱাৰ পাছত নিজকে অসমীয়া, নগা, কুকি অথবা খাচী বুলি পৰিচয় নিদিয়া মানুহখিনিয়ে উত্তৰ পূৰ্বাঞ্চলী বুলি পৰিচয় দিয়াৰ আৰম্ভণি ঘটিছিল দুখন আইনৰ পৰা। 8খনকৈ ৰাজ্যৰে উত্তৰ পূব, 8 ৰাজ্যক লৈ গঠিত নৰ্থ ইষ্টাৰ্ণ কাউন্সিল। স্বাধীনতাৰ পূৰ্বে বৰ্তমানৰ 8খন ৰাজ্যৰ 5খনেই আছিল ঔপনিৱেশিক অসমৰ অংগ। মণিপুৰ আৰু ত্ৰিপুৰা আছিল দুই পৃথক অংগৰাজ্য। সমান্তৰালভাৱে ব্ৰিটিছৰ অধীনত থকা ছিকিম স্বাধীনতাৰ পাছত স্বাধীন ৰাষ্ট্ৰ হিচাপে পৰিণত হৈছিল। 1975 চনতহে ভাৰতৰ অংগৰাজ্য হিচাপে স্বীকৃত হয় ৰাজ্যখন। 1947 চনত দেশৰ স্বাধীনতাৰ পাছত উত্তৰ পূবৰ এই ভূখণ্ড আন্তঃৰাষ্ট্ৰীয় সীমান্তত পৰিণত হৈছিল। ইয়াৰ 98% সীমান্তই চীন, ম্যানমাৰ, বাংলাদেশ আৰু ভূটানৰ সীমান্ত আছিল। মাত্ৰ প্ৰায় 22 কিলোমিটাৰ অঞ্চলহে ভাৰতৰ মূল ভূখণ্ডৰ সৈতে যোগাযোগৰ পথ আছিল উত্তৰ পূবৰ। 1960ৰ দশকত সেইবাবেই এই অঞ্চলটোৰ নিৰাপত্তা ক্ষেত্ৰ অতি স্পৰ্শকাতৰ হৈ উঠে। 1962 চনত এই ভূখণ্ডত যুদ্ধৰ সূত্ৰপাত ঘটাইছিলে। চীনৰ আগ্ৰাসনৰ সময়তেই অসমত সূত্ৰপাত ঘটে নগা স্বাধীনতাৰ বিদ্ৰোহ। 1965 চনত ভাৰতৰ যুদ্ধ সংঘটিত হয় পাকিস্তানৰ লগত। সেই সময়তে অসমত সূত্ৰপাত ঘটে মিজো বিদ্ৰোহৰ। এনে এক প্ৰেক্ষাপটত বাহ্যিক শত্ৰু আৰু আভ্যন্তৰীণ বিদ্ৰোহীৰ একত্ৰীকৰণৰ আশংকা প্ৰত্যাহ্বান হৈ পৰে ভাৰতৰ বাবে। চীনৰ যুদ্ধৰ পাছতেই ৰাজ্যৰ মৰ্যাদা দিয়া হয় নাগালেণ্ডক। নাগালেণ্ডক পৃথক ৰাজ্যৰ মৰ্যাদাৰে ভাৰতৰ অংগৰাজ্যৰ স্বীকৃতি প্ৰদান কৰা হয় 1963 চনত। ইয়াৰ পাছত সংসদত গৃহীত কৰা হয় দুখনকৈ বিশেষ আইন। 1971 চনৰ 30 ডিচেম্বৰত গৃহীত কৰা হয় দ্য নৰ্থ ইষ্টাৰ্ণ এৰিয়াৰ্ছ এক্ট আৰু দ্য নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এক্ট নামৰ দুখন আইন। এই আইনৰ অধীনতেই প্ৰথমে মণিপুৰ আৰু ত্ৰিপুৰাক ৰাজ্যৰ মৰ্যাদা প্ৰদান কৰা হয়। মেঘালয়ো একেই আইনৰ অধীনত লাভ কৰে ৰাজ্যৰ মৰ্যাদা। মিজোৰাম আৰু অৰুণাচলক প্ৰদান কৰা হয় ইউনিয়ন টেৰিটৰীৰ স্বীকৃতি। 1987 চনত ৰাজ্য দুখনক প্ৰদান কৰা হয় সম্পূৰ্ণ ৰাজ্যিক মৰ্যাদা। দুখনকৈ আইনেই প্ৰথমবাৰলৈ আনুষ্ঠানিকভাৱে স্বীকৃতি দিছিল উত্তৰ পূৰ্বাঞ্চল শব্দক। সেইবাবেই এই ভূখণ্ডৰ পৰা ওলাই গলে কোনেও নিজকে পৰিচয় নিদিয়ে অসমীয়া, নগা, গাৰো অথবা কুকি বুলি। তেওঁলোকৰ পৰিচয় উত্তৰ পূৰ্বাঞ্চলী। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।